ফ্ৰেণ্ডছ সকল এয়া আমাৰ ডিমাগুছিতে আছো ডিমাগুছি জিয়ত মই থাকো এই ঠাইডোখৰ এটা খুবেই এটা সুন্দৰ প্ৰাকৃতিক দৃশ্যৰে ভৰপূৰ এই ঠাইডোখৰ আপোনালোকে দেখিবলৈ সঁচাকৈ আপোনালোকে দেখিবলৈ পাইছে যে কিমান সুন্দৰ এই ঠাইডোখৰ সেইফালে দেখিবলৈ পাইছে ভূটান পাহাৰ আৰু যি অৰুণাচল আছে হিমালয় আছে চ' সেই হিমালয়ৰ পাহাৰ আপোনালোকে দেখিবলৈ পাইছে খুব সুন্দৰ এক পৰিৱেশ ইয়াৰ পৰা এই নৈ এটা বৈ আহিছে ইয়াত দুটা নৈৰ মানে মিলন হৈছে এইফালে আপোনাৰ নুনাই নদী বুলি কেনে কোৱা হয় এইটো নুনাই বা ননৈ বুলি কেনে কয় আৰু এইটো ছাইডে আপোনাৰ এইটো কালা নদী বুলি কেনে কয় ইয়াৰ পৰা মানে কলা কৰি পানী আহে আৰু এইটো ছাইডৰ পানীটো পৰিষ্কাৰ হয় আৰু এইটো ছাইডৰ পানীটো কলা কৰি হয় তাৰমানে কয়লা খনিৰ পৰা আহে বুলি কেনে কোৱা হয় সেইটো কাৰণে এই ছাইডৰ পানীটো কলা হয় খুবেই সুন্দৰ ইয়াৰ পৰিৱেশটো দেখিবলৈ পাইছে খুব এক যেনেকুৱা ধৰণৰ পৰিৱেশ চাই মানে প্ৰকৃতি ভাল পোৱা মানুহে নিশ্চয় এই ঠাইডোখৰত আহিলে এখনতে হ'লেও ৰৈ চাব বিচাৰিব চ' ফ্ৰেণ্ডছসকল অকণমান দেখুৱাইছোঁ আপোনালোকৰ ঠাইডোখৰ কেনেকুৱা লাগিছে আপোনালোকৰ মতামত কমেণ্টৰ জৰিয়তে জনাব আৰু এনেকুৱাবোৰ চেনেলটোৰ জৰিয়তে প্ৰায়ে দেখিবলৈ পাই থাকে আৰু মই প্ৰাকৃতিক দৃশ্য দেখুৱাই ভাল পাওঁ ফ্ৰেণ্ডছসকল কাৰণ মই প্ৰকৃতি ভাল পাওঁ আৰু আপোনালোকে জানে প্ৰকৃতিৰ লগত বিলীন হৈ মই ভাল পাওঁ চ' ফ্ৰেণ্ডছসকল অকণমান দেখুৱাইছোঁ ঠাইডোখৰ লেটছ এনজয় দ্য প্লেচ ইয়াত দেখিবলৈ পাইছে খুব সুন্দৰ এয়া এইটো যিটো নদী আহিছে এই নদীটো আপোনাৰ কালা নদী বুলি কেনে কয় ব্লেক ৰিভাৰ আৰু এইটো ননৈ বুলি কেনে কয় দেখিবলৈ পাইছে এই পাহাৰ ভৈয়ামৰ মানে মিলন একেবাৰে দেখিবলৈ পোৱা যায় খুব সুন্দৰ এইফালেৰে পথ গৈ আছে সুন্দৰ এক পৰিৱেশ এক মনোমোহা প্ৰাকৃতিক দৃশ্য যি আমেজ আছে প্ৰকৃতিৰ সেয়া ইয়াত অকণমান হ'লেও উপভোগ কৰিব পাৰি দূৰৈৰ পাহাৰ দেখিবলৈ সঁচাকৈ বহুত ধুনীয়া মেঘ আছে পাহাৰ আছে যি এক সুন্দৰ দৃশ্য এয়া মোৰ ল'ৰাটোক মই স্কুলৰ পৰা লৈ আহিলোঁ চ' লগত সি এনজয় কৰি আছে ঠাইডোখৰ বাবা কেনেকুৱা লাগিছে ভাল লাগিছে ক'ত পাহাৰ ক'ত দেখুৱাই দিয়া ভালকৈ দেখুৱাই দিয়া সেয়া না ভাল না পানী আহিছে নে নাই নদীত বহুত পানী আহিছে ন যেতিয়া ভূটানত ইয়াত বৰষুণ বেছিকৈ হয় তেতিয়াহ'লে এই নৈবোৰ ভৰপূৰ হৈ পৰে কিন্তু খৰালি কালত এই নদীবোৰ প্ৰায় শুকাই যায় দেখিবলৈ পাইছে আপোনালোকে পানী যথেষ্ট পানী আছে এতিয়া এই আপোনালোকে পানীৰ দুটা ভাগ দেখিবলৈ পাব ইয়াতে আপোনালোকে নটিচ কৰিছে চাগে সেইটো ছাইডৰ পানীখিনি কলা কৰি আহিছে এইটো ছাইডৰটো বগা হয় চ' এইটোৱেই কথা ডিফাৰেঞ্চ দুটা নৈৰ মিলন হৈছে চ' ফ্ৰেণ্ডছসকল আপোনালোকক এই ঠাইডোখৰ দেখুৱালোঁ কেনেকুৱা পাইছে নিশ্চয়কৈ ক'ব খুব বেছিকৈ দেখুওৱা নাই লং ভিডিঅ' বনোৱা নাই এটা শ্বৰ্ট ভিডিঅ' আপোনালোকৰ বাবে বনাই দিলোঁ আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ফ্ৰেণ্ডছসকল চ' থেংকছ ফ্ৰেণ্ডছসকল আজিলৈ ইয়াতে সামৰিলোঁ থেংক ইউ বাই বাই